5,500 পরিয়ালক ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিলোঁ। ৰেচন কাৰ্ড যিসকলে পায় তেওঁলোকৰ পৰিয়ালৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে মাহত 5 কেজিকৈ বিনামূলীয়া চাউল পাব আৰু তেওঁলোকৰ পৰিয়ালটোৱে মাহত বেছি গেছ কিনে, উজ্বলা গেছৰ গেছ কিনে, তেওঁলোকে 300 টকা বজাৰ মূল্যতকৈ কম দামত কিনিব পাৰিব। আৰু এই ৰেচন কাৰ্ডখন যাৰ থাকে সেই পৰিয়ালটোৱে 5 লাখ টকালৈকে মুখ্যমন্ত্ৰী আয়ুষ্মান অসমৰ যোগেদি বিনামূলীয়াকৈ বছৰ ট্ৰিটমেণ্ট লাভ কৰিব পাৰিব। এই কাম কৰিবলৈ মই অত্যন্ত সুখী হৈছোঁ। দেশৰ ওপৰত প্ৰায় 11 লাখ পৰিয়ালক আমি এই প্ৰসেকত এই কাৰ্ড আমি দিয়াৰ ব্যৱস্থা কৰিম আৰু 42 লাখ আমি ইয়াৰ পৰা উপকৃত হ'ব। আৰু এতিয়াৰ পৰা 4 লাখ টকাৰ তলৰ ইনকামত সকলোৱে এই কাৰ্ড পাব। যিটো 1 লাখ আছিলে তাৰ পাছত 2.5 লাখ হৈছিলে, কিন্তু এতিয়াৰ পৰা অসমৰ মানুহে যাৰ ইনকাম 4 লাখৰ তলৰ, আনকি ফৰ্থ গ্ৰেড চাকৰি কৰা যিসকলে পেঞ্চন লাভ কৰিব, তেওঁলোকৰ পেঞ্চন যিহেতু 4 লাখৰ তলত, তেওঁলোকেও এই কাৰ্ডৰ অধিকাৰী হ'ব। বাকী সুবিধাখিনিও চেৰেলিয়া গাঁও পঞ্চায়ত টাংকি ভূমিজ ৰঙাগড়া দিবিনে খবর জুয়ে পুরা।